era el piso de dividido. হয় আমি বৰ্তমান উপস্থিত আছো ৰংগতি ধেমাগৰ সংযোগী লাচিত চিলাৰাই সেতু নামৰ এখন দিহি নদীৰ ওপৰত নিৰ্মিত এখন দলঙৰ কাষত ৰাজৰ বহুদিন আশা আকাংক্ষাৰ ফলস্বৰূপে দলংখন নিৰ্মাণ কৰা হৈছিল। আজি কেইবাদিনো ধৰি হৈ থকা নেহানপৰা বৰষুণৰ ফলত দলঙৰ যি দুটা মাথা এপ্ৰজ বুলি কোৱা হয় সেই এপ্ৰজকেইটা বালিৰে নিৰ্মাণ কৰাৰ কাৰণে আজি হঠাতে দিহি নদী এখন ছিঙি পেলাইছে। এইটো ৰোৱাৰ সম্ভাৱনা খুব কম আছে, খুব কম আছে। মানে মই আৰু প্ৰথমতে কৈছিলো তহঁতি বোলো হেৰি দি পেলাই এটা বল্লা অলপমান পেলাই লওঁ, পেলাই দিলেহেঁতেন তেওঁ বহুত কামত দিলেহেঁতেন। No, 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 no